হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক আটাই ভালে আছে, কুশলে আছে, হেপী আছে আৰু হেল্ডি আছে। ইণ্ডিয়া পাকিস্তানৰ যুদ্ধই হওক বা আৰু কিবাই হওক, আমি মহিলাসকলতো ঘৰৰ কাম কৰিবই লাগিব, নে কি কয় ৰাইজ? আমাৰ হাউচ হেল্পাৰগৰাকী নাই, ভোট দিবলৈ গ'ল, গতিকে ৰাতিপুৱা উঠাৰ পৰা ৰাতিলৈকে এনেকৈ কাম কৰিয়েই থাকিব লাগিব আৰু। গাটো আজি বৰ ভাল নহয়, তথাপিওতো ঘৰৰ কাম নকৰিলে নহয়, গতিকে ৰাতিপুৱা উঠি এনেকৈ লাগি গ'লোঁ আৰু কামত। ৰেষ্ট লৈ লৈ কাম কৰি আছোঁ, যিহেতু গাটো অকণমান বেয়া আৰু এনেকৈ কাম বন কৰি কিনে বহুত গৰমো লাগিল। সেইকাৰণে ভাবিলোঁ অকণমান বেদনা খাই লওঁ, বেদনাৰ জুইচ উলিয়াই কিনে, যিহেতু হিমগ্ল'বিন কম আছে মোৰ বডিত। আৰু অকল মোৰ বডিতেই নহয়, আমাৰ মহিলাসকলৰ বডিত হিমগ্ল'বিনৰ কমি থাকেই প্ৰায় মহিলাসকলৰ। গতিকে মাজে মাজে পাৰিলে এনেকৈ বেদনাৰ ৰস বা বিটৰুটৰ জুচ উলিয়াই বা ভেদাইলতা এনেকুৱা ধৰণৰ বস্তু আমি মহিলাসকলে খাব লাগে। আৰু ময়ো মাজে মাজে এনেকৈ খাই থাকোঁ, ডালিমৰ ৰস হওক, বিটৰুটৰ ৰস হওক, তেনেকৈ ৰস উলিয়াই ল'লোঁ, অকণমান ব্লেক চল্ট দি ল'লোঁ, লৈ কিনে বহি খাবলৈ আজি সময় নাই আৰু একদম পূৰা থিয় যেনেকৈ আছিলোঁ সেনেকৈ খাই আছোঁ আৰু। তাৰপিছত খাই বৈ লাঞ্চৰ তৈয়াৰী। তাৰ আগত ভাবিলোঁ অকণমান আজৱাইন এনেকৈ ড্ৰাই ৰোষ্ট কৰি মই ৰাখি থৈ দিওঁ, কাৰণ আজৱাইন আমাৰ পেটৰ কাৰণে বহুত ভাল, মাজে মাজে খাই থাকিব লাগে। আৰু এনেকৈ ড্ৰাই ৰোষ্ট কৰি থৈ দিলে খাবলৈ খুব ভাল হয়। অকণমান ক'লা নিমখ দিলোঁ, দি কিনে এনেকৈ অলপ দেৰি ভাজি থাকিম আৰু ড্ৰাইকৈ। খুব লৰাই থাকিব লাগে, নহ'লে জ্বলি যোৱাৰ চান্স থাকে। আৰু এনেদৰে লৰাই চৰাই থকাৰ পিছত আপুনি এনেকৈ অকণমান হাতেৰে চাব লাগে কিমানখিনি ৰোষ্ট হৈছে। একদম যেতিয়া মচমচীয়া হয় তেতিয়া জানিব যে পূৰা হৈ গৈছে। মোৰো এইখিনি হৈয়ে গৈছে। এতিয়া মই গেছটো বন্ধয়ে কৰি দিলোঁ, দি কিনে ছাইডকৈ থৈ দিম আৰু ঠাণ্ডা হ'লে বটলত ভৰাই থৈ দিম। আৰু সেইপিনে মই দৌৰাদৌৰিকৈ লাঞ্চৰ তৈয়াৰী কৰিছোঁ। আজি ভেন্দি ভাজি, কণীৰ দম আৰু ভাত। ভেন্দি মই খুব ধুনীয়াকৈ বজাৰৰ পৰা অনাৰ পিছতে ধুই কিনে থৈ দিওঁ, মানে অলপ পানীটো যাবৰ কাৰণে। পানীটো থাকাতে যদি আমি কাটি কিনে ভাজিব লওঁ তেতিয়াহ'লে বিজল উঠে। গতিকে আগতীয়াকৈ যদি আপুনি ধুই কিনে ধুনীয়াকৈ শুকাই থৈ দিয়ে পানীটো যোৱালৈকে, তেতিয়া বিজলটো নহয় আৰু। গতিকে মই এনেকৈ শুকাই থৈ দিছিলোঁ, সেইখিনি কাটি থৈ দিলোঁ ছাইডকৈ। এতিয়া কেৰাহী এখন বহুৱাই দিলোঁ, কেৰাহীখনত দিলোঁ মিঠাতেল। তেলখিনি আজি ঠিক মানে সেয়া নহয় আৰু আপোনাৰ ৰেচিপিত, মানে এইটো ৰেচিপি মই এনেকৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই, অলপ এনেই দেখুৱাইছোঁ। কাৰণ কণীৰ দমটোনো কি আৰু, চবে বনাব জানেয়ে। এনেকৈ কণীকেইটা অকণমান হালধি আৰু নিমখ দি তেলত ভাজি ল'ম, বইল কণীকেইটা। খুব ধুনীয়া ৰঙচুৱা হোৱাকৈ ভাজি ল'ম। আপোনালোকে আকৌ নক'ব দে, এই কণীৰ দমটো আৰু দেখাব লগা হ'লনে, চবেই জানে। বনাইছোঁ যিহেতু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু এইটোৱেই। আৰু সেইখিনি তেলতে দি দিলোঁ মই বইল কৰি কিনে টুকুৰা টুকুৰিকৈ কাটি লৈছিলোঁ আলু, সেই আলুখিনি কণীকেইটা উঠাই দিম, দি আলুখিনিও মই ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি ল'ম। আৰু এই ৰেচিপিটো হোষ্টেলত থকা বা এনেকৈ পিজি থাকিলেও যে বনাই কেতিয়াবা খাব পাৰি, তেনেকুৱা ষ্টুডেণ্টবিলাকৰ কাৰণে ঝটপট হৈ যোৱা এটা খুব ধুনীয়া ৰেচিপি হয়। আলুখিনিও মই এনেকুৱাকৈ ৰঙচুৱাকৈ ভাজি ল'লোঁ। এতিয়া ইয়াত মই দি দিছোঁ ক্ৰাছ কৰি লোৱা পিঁয়াজ। মই মিডিয়াম চাইজৰ এটা পিঁয়াজ লৈ লৈছিলোঁ, সেইখিনি দি দিলোঁ। আপোনালোকে ৰুকনিত ৰুকি ল'ব পাৰে, নহ'লে মিহি মিহিকৈ কাটিও ল'ব পাৰে। মই ক্ৰাছাৰত ক্ৰাছ কৰি লৈছোঁ। আৰু যেতিয়া পিঁয়াজৰ কেঁচা কেঁচা ভাৱটো নাইকিয়া হৈ গৈছে, এতিয়া ইয়াত দি দিম মই আদা নহৰু পেষ্ট। আদা নহৰু দি দিলোঁ, দি কিনে পুনৰ অকণমান লৰাই চৰাই আদা নহৰু ধুনীয়া স্মেল এটা অহালৈকে ভাজি থাকিম, কেঁচা কেঁচা ভাৱটো নাইকিয়া যেতিয়ালৈকে নহয় তেতিয়ালৈকে। আৰু অলপ দেৰি পিছত এয়া ধুনীয়া কালাৰ আহি গৈছে, কেঁচা কেঁচা ভাৱ নাইকিয়া হৈছে, স্মেলো ধুনীয়া আহিছে। এতিয়া ইয়াত দি দিম মই কাটি লোৱা, সৰু সৰুকৈ কাটি লোৱা বিলাহী। এটা মিডিয়াম চাইজৰ বিলাহী লৈছোঁ,
লৈ মই ধুনীয়াকৈ পুনৰ লৰাই দিলোঁ। এতিয়া বিলাহীটো অকণমান সিজালৈকে এইখিনি ভাজি থাকিম। এয়া বিলাহীটো অকণমান সিজি গৈছে। এতিয়া ইয়াত দিলোঁ মই সোৱাদ অনুসৰি নিমখ, অকণমান হালধি, যিহেতু আগত অলপ হালধি দিছিলোঁৱেই, কমকৈ দিছোঁ, জলকীয়া গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি, এইখিনিয়ে মছলা, আৰু বেলেগ একো মছলা নিদিওঁ। দি পুনৰ অকণমান লৰাই দিছোঁ। অলপ দেৰি থাকিবলৈ দিম এনেকৈ, আৰু কিছু দেৰি এনেকৈ থকাৰ পিছত যেতিয়া গোটেইখিনি ধুনীয়াকৈ মিক্স হৈ গৈছে, বিলাহীখিনিও ধুনীয়াকৈ গলি গৈছে, এতিয়া ইয়াত দি দিলোঁ মই গৰম পানী। জোখমতে দিব আপোনালোকে যিমানখিনি গ্ৰেভি বিচাৰে। এতিয়া এইখিনি ভালকৈ উতলি থাকিবলৈ দিম, আৰু সেইখিনি উতলি থাকক এটা চাইডে মই ভেন্দিটো ভাজি থাকিম। পেনখন গৰম হোৱাত দি দিলোঁ মিঠাতেল। এইটো চাইডে মোৰ কণীকেইটা দিব পৰা হৈ গৈছিলে দেই। মই অলপ দেৰি উতলাৰ পিছত কণীকেইটা দি দিলোঁ। কণীকেইটা দি পুনৰ উতলি থাকিবলৈ দিম, আৰু এইপিনে মোৰ তেলো গৰম হৈ গ'ল। তেলত দি দিলোঁ মই কেঁচা পিঁয়াজ, অলপ ডাঙৰকৈ কাটি লৈছোঁ। পিঁয়াজখিনি অলপ দেৰি ভাজিম, কেঁচা ভাৱটো নাইকিয়া নোহোৱালৈকে। এইপিনে মই কণীৰ দমটো চাই আছোঁ মাজে মাজে, আৰু অলপ উতলিব লাগিব, পানীটো আৰু অকণমান কমিব লাগিব, গ্ৰেভিটো ডাঠ হ'ব লাগিব। আৰু এইপিনে পিঁয়াজখিনিৰ কেঁচা ভাৱটো নাইকিয়া হৈ গ'ল। এতিয়া ইয়াত দি দিম মই কাটি থোৱা ভেন্দিখিনি। একদম চিম্পলভাৱে আজি লাঞ্চটো বনাম, কাৰণ আবেলি অকণমান ওলাই যাবলগীয়া আছে। গাটো ইমান ভাল নহয়, তথাপিও চাই লওঁ, আৰু গা ভাল পালে যাম। অলপ দেৰি এনেদৰে লৰাই ভাজি আছোঁ মই ভেন্দিখিনি। আৰু ভেন্দিখিনিত বিজল উঠা নাই চাওকচোন, মই যে আগতীয়াকৈ এইখিনি ধুনীয়াকৈ ধুই ৰাখিছিলোঁ সেইকাৰণে। আৰু এইপিনে মোৰ কণীৰ দমটো ৰেডি হৈ গৈছে। কণীৰ দমটো মই জুইটো বন্ধ কৰি দিম, আৰু এইপিনে ভেন্দিখিনিত দি দিলোঁ নিমখ আৰু হালধি, বাছ বেলেগ একোৱে মছলা নিদিওঁ। এতিয়া এইখিনি ধুনীয়াকৈ ভাজা যোৱালৈকে ভাজি থাকিম। আৰু মোৰ ভেন্দি ভাজি হৈ গ'ল। তেনেহ'লে বলক আজিৰ থালিখন আমি ৰেডি কৰোঁ। পানী খালোঁ। আপোনালোকক কৈছিলোঁৱে মই যে মোৰ আজি গাটো ইমান ভাল নহয় বুলি। তাৰপিছত ভাত পানী খালোঁ, বনালোঁ। মূৰৰ বিষ উঠি আছিল অলপ, চৰ্দিও লাগি আছে আজি 3 দিনমানৰ পৰা। চৰ্দিটো বাৰু চৰ্দিৰ কাৰণে নহয়, মোৰ মূৰৰ বিষটো এনেও আছেই। তাৰপিছত আজি সন্ধিয়া ওলাই যোৱা কথা আছিলে, সেইকাৰণে ঘৰৰ কাম দৌৰাদৌৰিকৈ কৰিলোঁ। লাঞ্চটো একদম শ্বৰ্টকাট কৰিলোঁ। ভাবিছিলোঁ ভাল পাম বুলি, ভিক্স লগালোঁ, ইনহেলাৰ ল'লোঁ, নাই ভাল নাপালোঁ। ভাত খাই উঠাৰ পিছত মূৰৰ বিষটো বহুত বেছি বাঢ়ি গ'ল। তাৰপিছত মেডিচিন ল'ব লগা হ'ল। মেডিচিন লৈ মই ইমান দেৰি শুয়ে আছিলোঁ, তথাপিও এতিয়াও মই মূৰৰ বিষটো ভাল পোৱাই নাই ভালকৈ। এইটো চাইড পূৰা বিষায়ে আছে, আৰু কিমান শুই থাকিম, সেইকাৰণে উঠি আহিলোঁ। চাহ একাপ বনাই লৈছোঁ, চাহ একাপ খাওঁ। আৰু ওলাইতো যোৱা নহ'লেই, গতিকে আপোনালোকক চিকেনৰ ৰেচিপি এটাকে দিম এতিয়া, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই। আজি মই বনাম চিকেন মালাই টিক্কা, গতিকে তাৰ কাৰণে মই আধা কেজিমান জোখত বনলেছ চিকেন লৈ লৈছোঁ। আৰু এয়া জলকীয়াৰ পেষ্ট লৈ ল'লোঁ 1 চামুচ, আৰু 3 চামুচমান জোখত লৈ ল'ম আদা নহৰু পেষ্ট। জিৰা গুড়ি লৈ লৈছোঁ 1 চামুচ,
জালুকৰ গুড়ি লৈছোঁ আধা চামুচ, চাট মছলা লৈছোঁ আধা চামুচ আৰু গৰম মছলা লৈছোঁ আধা চামুচ। আৰু এইপিনে মই ইলাচি ল'ম অকণমান, ইলাচিৰ গুড়ি আৰু নিমখ ল'ম জোখমতে। লৈ ইয়াত দৈ লৈ লৈছোঁ মই 1 কাপ আৰু প্ৰায় 1 কাপতকৈ অকণমান কম মই বাটাৰ লৈ লৈছোঁ, মেল্ট কৰা বাটাৰ। পূৰা সম্পূৰ্ণ 1 কাপ নহয়, অকণমান কম। নেমু ৰস চেপি ল'লোঁ, একফাল নেমু ৰস চেপি লৈছোঁ। লৈ মই ভালকৈ এইখিনি মিক্স কৰিম। আৰু নিমখখিনি যেতিয়া আপোনালোকে দিব অকণমান কমকৈ দিব, কাৰণ বাটাৰতো অকণমান নিমখ থাকে আৰু চাট মছলাটো অলপ নিমখ থাকে, গতিকে অকণমান কমকৈ দিব। দৰকাৰ হ'লে পিছত দি দিলে হ'ল। এইখিনি মই খুব ধুনীয়াকৈ মিক্স কৰি এতিয়া আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত মেৰিনেট হ'ব ৰাখি থৈ দিম। আধা ঘণ্টা হৈ গ'ল। এতিয়া মই গেছটো জ্বলাই ল'লোঁ, এখন কেৰাহী বহাই দিছোঁ গেছত আৰু তাত মই মেৰিনেট কৰি থোৱা চিকেনখিনি দি দিলোঁ। ইয়াত একো বিশেষ তেল চেল দিব নালাগে, কাৰণ বাটাৰ দিছিলোঁ আমি মেৰিনেট কৰোঁতে, বাটাৰখিনিয়ে হৈ যাব। আৰু এতিয়া এইখিনি মিডিয়াম ফ্লেমত মই ধুনীয়াকৈ ঢাকনি মাৰি কিনে সিজিবলৈ দিম। আৰু এয়া মাজে মাজে ঢাকনিখন গুচাই চাই আছোঁ, অকণমান লৰাই থাকিব লাগিব। ফ্লেমটো ল' টু মিডিয়ামত ৰাখিব। পুনৰ ঢাকনি লগাই দিলোঁ। আৰু ঢাকনিখন গুচাই পুনৰ অকণমান লৰাই চৰাই দিছোঁ। দি এতিয়া মই কাটা চামুচ এখনেৰে কিমানখিনি সিজিছে এনেকৈ বিন্ধি বিন্ধি চাম। নাই, আৰু সিজিছে, কিন্তু একদম পাৰফেক্টলি সিজা নাই, আৰু অলপ দেৰি লাগিব। গতিকে মই পুনৰ এইখিনি ঢাকনি মাৰি থৈ দিম অলপ দেৰি। আৰু অলপ দেৰি পিছত ধুনীয়াকৈ সিজি গৈছে, আৰু যিখিনি মছলা আছিল মছলাখিনিও ধুনীয়াকৈ তেল বিৰিঙি উঠিছে। এতিয়া গেছটো বন্ধ কৰি মই চিকেন কেইপিচ উঠাই ল'ম মছলাখিনিৰ পৰা। আৰু মছলাখিনি যাতে কোনো কাৰণত তলত লাগি নাযায় সেইটো খিয়াল ৰাখিব লাগিব। এইখিনি নজৰত ৰাখিলে হ'ল, মছলাখিনি যাতে তলত লাগি নাযায়। ধুনীয়াকৈ চিকেন কেইপিচ উঠাই ল'লোঁ। এতিয়া মছলাৰ কেৰাহীখন মই ছাইডকৈ থৈ দিম, কাৰণ এইখিনি মছলাই মই পিছত ব্যৱহাৰ কৰিম। এতিয়া এখন এনেকৈ জালি এখন লৈ ল'লোঁ, তাত চিকেনখিনি ধুনীয়াকৈ উঠাই দিম। আটাইখিনি চিকেন মই জালিখনত উঠাই ল'লোঁ। এতিয়া গেছটো জ্বলাই কিনে মই চিকেনখিনি ধুনীয়াকৈ পুৰি ল'ম। যিহেতু তন্দুৰ নাই, গতিকে মই এনেকৈ জুইতে সেকি ল'ম। খুব ধুনীয়াকৈ এনেকৈ লুটিয়াই লুটিয়াই সেকি ল'ব লাগিব। কিন্তু এই জালনাখনত এনেকৈ লুটিয়াব দিগদাৰী, গতিকে মই গেছটো অফ কৰি গোটেইখিনি চিকেন বেলেগ এটা বাচনত লৈ ল'ম। এয়া দেখিছেনে পৰি পৰি যায়, এইখনত দিগদাৰী, অলপ সৰু হৈছে জালিখন। গতিকে মই বাচনটোত লৈ ল'লোঁ গোটেইখিনি চিকেন। লৈ যিটো ছাইড পুৰা গৈছিলে, মানে স্মক হৈছিলে, সেইটো ছাইড ওপৰৰ পিনে দি উল্টা ছাইডটো মই পুনৰ সেকি ল'ম। এতিয়া এয়া উল্টা ছাইডটো মই দেখিছেনে পুৰা ছাইডটো ওপৰৰ পিনে কৰি দিছোঁ, আৰু বাকী যিটো ছাইড ভালকৈ পুৰা যোৱা নাছিল সেইটো ছাইড মই তললৈ কৰি দিছোঁ। দি এইখিনি ধুনীয়াকৈ পুনৰ জুইত পুৰি ল'ম।
বা সেকি ল'ম বা তন্দুৰ কৰি ল'ম, যি বুলি কয় আপোনালোকে। মুঠতে স্মোকি ফ্লেভাৰ এটা আহিব। ধুনীয়াকৈ সেকি ল'লোঁ। এয়া চাওক কি ধুনীয়া দেখিছে। এনেকৈও খাব পাৰি। আৰু এয়া ক্ৰীম ল'লোঁ মই 1 কাপ। পুৰা ফুলকৈ 1 কাপ লৈ লৈছোঁ। আৰু দৈ ল'ম মই 1 কাপতকৈ অকণমান কম। এতিয়া এইখিনি মই ভালকৈ মিক্সিত ফেটি ল'ম। আৰু আনপিনে গেছটো জ্বলাই মই এই মছলাৰ কেৰাহীখন বহুৱাই দিলোঁ। দি ইয়াতে ফেটি লোৱা দৈ আৰু ক্ৰীমখিনি দি দিলোঁ। আটাইখিনি দি দিলোঁ। অকণমান লৰাই চৰাই এতিয়া মিক্সি জাৰটোত অকণমান পানী দি কিনে মই সেইখিনি ইয়াত দি দিম। দি মই খুব ভালকৈ মছলাৰ লগত এইখিনি লৰাই দিম। ভালকৈ মিক্স হ'ব লাগিব মছলাখিনি আৰু ফেটি লোৱা দৈ আৰু ক্ৰীমখিনি। গেছটো মিডিয়াম টু ল' ফ্লেমত ৰাখিব। হাই ফ্লেম কৰি দিলে দৈ দিছোঁ ন, ফাটি যাব পাৰে। অকণমান মই নিমখটো খাই চালোঁ, অকণমান নিমখ লাগিব। মই নিমখটো দিলোঁ অলপ। দি তাত মই তন্দুৰ কৰি লোৱা চিকেনখিনি দি দিছোঁ। দি অকণমান লৰাই চৰাই এইখিনি অলপ সময়ৰ কাৰণে মই ধুনীয়াকৈ ঢাকি থৈ দিম। গেছৰ ফ্লেমটো কমাই দিছোঁ। ল' ফ্লেমত সিজিবলৈ দিম। এতিয়া মাজতে অকণমান লৰাই চৰাই দিলোঁ। ধুনীয়াকৈ উতলি আছে। আৰু কিছু দেৰি ঢাকি থৈ দিম। আৰু অলপ দেৰি পিছত মই পুনৰ লৰাই চালোঁ আৰু হৈ গৈছে মোৰ মালাই টিক্কা। অকণমান মই সানি দিছোঁ। এইটো অপশ্যনেল, সম্পূৰ্ণ অপশ্যনেল। মই অকণমান মিঠা লাগিলে ভাল লাগে মোৰ, সেইকাৰণে মই অকণমান সানি দি দিছোঁ। আপোনালোকে যদি মিঠা খাই বেয়া পায় তেতিয়াহ'লে সানি দিব নালাগে। এইটো সম্পূৰ্ণ অপশ্যনেল দেই। এইখিনি দি মই গেছৰ ফ্লেমটো বন্ধ কৰি এতিয়া বাচন এটাত ট্ৰেন্সফাৰ কৰি দিম। বাচনটো ধুনীয়াকৈ ট্ৰেন্সফাৰ কৰি লৈ ল'লোঁ। আৰু ৰেডি হৈ গ'ল মোৰ মালাই টিক্কা। আপোনালোকে ৰেচিপিটো এবাৰ বনাই চাবচোন দেই, খাবলৈ খুব টেষ্টি হয়। এয়া অকণমান বাটাৰ গাৰ্নিচিং কৰি দিলোঁ মই। আপোনালোকে ৰুটি বা নান বা ভাতৰ লগতো ধুনীয়াকৈ টেষ্ট কৰিব পাৰিব। থেংক ইউ।